হয় চাওক, ৰাতিপুৱাৰ ভাগৰে পৰা সতীৰ্থসকলে দেখুৱাই গৈছে যে উন্মুক্ত নলাত পৰি এজনী কণমানি শিশু মৃত্যু হোৱাৰ সমান্তৰালভাৱে আৰু গুৱাহাটী মহানগৰীত পূৰ্বেও বহু লোক মৃত্যুমুখত পৰিছিলে উন্মুক্ত মেনহেলত পৰি। পূৰ্বে যদি বিভিন্ন সময়ত বিভিন্ন সংস্থাই এইসমূহ নলা কাটিছিলে, বিশেষকৈ উল্লেখ কৰোঁ যে পানী যোগানৰ নামত কটা হৈছিলে, গেছ যোগানৰ নামত কটা হৈছিলে, বিদ্যুৎ সংযোগৰ নামত এনেধৰণে উন্মুক্ত কৰি ৰাখিছিলে। তাৰ সমান্তৰালভাৱে গুৱাহাটী পৌৰ নিগমৰ অধীনত যিহেতু গুৱাহাটীখন থাকে, স্মাৰ্ট চিটিত কিন্তু যি ধৰণৰ প্ৰকল্প আছে সেইসমূহ এতিয়া উন্মুক্ত হৈ থকা পৰিলক্ষিত হৈছিলে। সতীৰ্থ দৃশ্য দেখুৱাইছে যে এয়া হৈছে ভি আই পি ৰোডৰ দৃশ্য আৰু ভি আই পি ৰোডত এনেদৰে উন্মুক্ত হৈ থকা পৰিলক্ষিত হৈছে। আৰু সমান্তৰালভাৱে আন এটা বিশেষ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিটো দৃশ্যত এতিয়া স্থানীয় লোকে শেষ ভৰসা হিচাপে বিচাৰি লৈছে গছৰ ঠানি। এই মুহূৰ্তত উল্লেখ কৰিছোঁ যে গছৰ ঠানিয়ে এতিয়া শেষ ভৰসা উন্মুক্ত নলাৰ বাবে। এই যিটো পদপথ দেখিছে আপোনালোকে, এই পদপথেৰে যদি লোক আহে তেতিয়াহ'লে এইখিনি স্থান উন্মুক্ত আৰু এইখিনি পাৰ হ'ব লাগিলে তেখেতসকলে নিশ্চিতভাৱে অজুহাতত পৰিব। আৰু ইয়াৰ স্থানীয় লোকসকলে এনেদৰে গছৰ ডাল দিয়া পৰিলক্ষিত হৈছে আৰু এনেদৰে ইয়াতে যি ধৰণৰ ৰছী বান্ধিহে তেখেতসকলে বন্ধ কৰা পৰিলক্ষিত হৈছে। অৰ্থাৎ বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই। যি কাম কৰিব লাগিছিলে বিভাগীয় কৰ্তৃপক্ষই, তাৰ বিপৰীতে স্থানীয় লোকে বা ইয়াৰে যি সচেতন লোক আছে তেখেতসকলেহে এনেধৰণৰ কাৰ্য কৰা পৰিলক্ষিত হৈছিলে। অৰ্থাৎ এজনৰ পিছত আন এজনকৈ মৃত্যু হৈ থকাৰ পিছতো বিভাগীয় কৰ্তৃপক্ষই যে গুৰুত্ব সহকাৰে লোৱা নাই, কাণসাৰ দিয়া নাই, এয়াই কিন্তু প্ৰতিপন্ন কৰিছে। পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ এটা দুটা অঞ্চলতে নহয়, কাহিলীপাৰা, গড়চুক, বশিষ্ঠ, সোণাপুৰ যি ধৰণৰ অঞ্চল আছে, বিশেষকৈ নুনমাটি, নাৰেংগী সকলো অঞ্চল এতিয়া এনেদৰে বিভিন্ন স্থানত উন্মুক্ত হৈছে। যেনিয়ে চোৱা যায় তেনিয়ে উন্মুক্ত। সতীৰ্থই পুনৰ দৃশ্য দেখুৱাব এইফালৰ যে দুটা যিহেতু ৰাজপথ চলাৰ দুফালেৰে নলা যায়, দুয়োফালৰ নলা কিন্তু উন্মুক্ত হৈ থকা পৰিলক্ষিত হৈছে। আৰু নিশা যদি কোনো লোকে হঠাতে ঘৰৰ পৰা ওলাই আহে তেতিয়াহ'লে পৰাৰ সম্ভাৱনা মাত্ৰাধিক বা অধিক। কালিৰ ঘটনাটো যি কথা উল্লেখ কৰোঁ, এনেধৰণৰ নলা থকাৰ বাবে কিন্তু উন্মুক্ত হৈ থকাৰ বাবে স্কুটি আৰোহীয়ে পৰি গৈছিলে আৰু পৰি যোৱাৰ পিছতে 8 বছৰীয়া শিশুটোৱে হওক বা কণমানি শিশুটি এতিয়াও উদ্ধাৰ কৰিব পৰা নাই, যাৰ ফলত এনেধৰণৰ ঘটনা সংঘটিত হৈছে। আৰু এই মুহূৰ্তত যি দৃশ্য দেখুৱাইছে যে ৰাজপথেৰে আহি থকা বাহন যেতিয়া পানী এই ৰাজপথত পানী হ'ব, পানী হোৱাৰ পিছত এইখিনি উন্মুক্ত হৈ থকা বুলিতো গম নাপাব, যিহেতু পানীৰ তলৰ কাঁইট বুলি এটা কথা আছে, সেয়েহে পানীৰ তলৰ কাঁইট সদৃশ এই নলাত পৰি অনাকাংক্ষিত ঘটনা হোৱাৰ সম্ভাৱনা আছে। আৰু এই পৰিৱেশৰ পৰাই আপোনালোকে এই দৃশ্য দেখিয়ে অনুমান কৰিব পাৰি যে কি ধৰণৰ এক প্ৰকাৰ ভয়াৱহ হৈ আছে এই গুৱাহাটীৰ উন্মুক্ত মেনহলসমূহ। আৰু আমি পৰিৱেশ দেখুৱালোঁ গুৱাহাটী মহানগৰীৰ যিসমূহ ভি আই পি ৰোড আছে আৰু অন্যান্য অঞ্চল। আৰু এই ধৰণৰ মেনহলত যাতে আৰু পুনৰাবৃত্তি নহয়, সোনকালে যাতে চৰকাৰ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰে, তাকে আমাৰ ফালৰ পৰা তেখেতসকললৈকে আহ্বান থাকিব বা সমগ্ৰ ৰাইজৰে সেইটোৱে এতিয়া আহ্বান হোৱা পৰিলক্ষিত হৈছে।